Hello friends, welcome to my YouTube channel. আজি ADRE Grade 4 এক্সামৰ বাবে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনছ লৈ আহিছোঁ আৰু আজি টপিকটো হৈছে ইম্পৰ্টেণ্ট চিটি এণ্ড ৰিভাৰ বেংক আৰু মানে অসমীয়াত ক'বলৈ গ'লে আমি আজি নদীৰ পাৰত অৱস্থিত কিছুমান চহৰৰ বিষয়ে আলোচনা কৰিম আৰু এইটো বহুতেই ইম্পৰ্টেণ্ট টপিক হয় আৰু এইকাৰণে এইটো ইম্পৰ্টেণ্ট টপিক হয় কাৰণ ইয়াৰ পৰা এটা প্ৰশ্ন আহেই আপোনালোকে পেপাৰখন যেতিয়া চাব তেতিয়া আপোনালোকে দেখা পাব যে ইয়াৰ ওপৰত এটা প্ৰশ্ন আপুনি দেখা পাবই গতিকে মই আজি এই টপিকটো লৈ আহিছোঁ আশা কৰোঁ ইয়াৰ পৰা এটা কুৱেশ্যন আজিৰ ভিডিঅ'টোৰ পৰা এটা প্ৰশ্ন আপোনালোকে পেপাৰত দেখা পাব ঠিক আছে তেন্তে পলম নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে নিউয়ৰ্ক ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ নিউয়ৰ্ক মানে অসমীয়াটো গৈ আছোঁ মই ইয়াত নিউয়ৰ্ক কোন নদীৰ পাৰত অৱস্থিত আৰু ইয়াত অপশ্যন আছে এ আছে এমাজন বি আছে ৱাঙো চি আছে নীল আৰু ডি আছে হাডছন আৰু ইয়াৰ উত্তৰটো কি হ'ব হাডছন ৰিভাৰৰ পাৰত নিউয়ৰ্ক অৱস্থিত হাডছন নদীৰ পাৰত নিউয়ৰ্ক অৱস্থিত নিউয়ৰ্ক চহৰখন ক'ত আছে USA-ত আছে ঠিক আছে আৰু USA ৰাজধানী কি ৱাশ্বিংটন DC ঠিক আছে আৰু ৱাশ্বিংটন DC কোন নদীৰ পাৰত যদি সোধে তেতিয়া কি হ'ব এনচাৰ পটোমেক নদীৰ পাৰত অৱস্থিত ৱাশ্বিংটন DC মিনছ ডিষ্ট্ৰিক্ট অফ কলম্বিয়া ঠিক আছে ইয়াৰ আজি নেক্সট প্ৰশ্নটো লৈ যাওঁ কাইৰো ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ কাইৰো কোন নদীৰ পাৰত অৱস্থিত আৰু অপশ্যন আছে নীল নদী বি অপশ্যনত আছে এমাজন চি অপশ্যনত আছে টাইগ্ৰিছ আৰু ডি অপশ্যনত আছে ইৰাৱতী আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে জানে চাগে নীল নদীৰ পাৰত কাইৰো অৱস্থিত হয় আৰু কাইৰো কাৰ ৰাজধানী হয় ইজিপ্তৰ ফ্ৰেণ্ডছ মই ইয়াৰ নেক্সট ভিডিঅ'টোত চাগে কেপিটেল ৰাজধানী আৰু মুদ্ৰাৰ ওপৰত মই লৈ আহিম কাৰণ ৰাজধানী আৰু মুদ্ৰাৰ ওপৰতো এটা নাইবা দুটা প্ৰশ্ন থাকিব গতিকে সেইটো এটা বহুতেই ইম্পৰ্টেণ্ট টপিক হয় আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিঅ'বোৰ মই যিবোৰ ভিডিঅ' আপলোড কৰিছোঁ সেইবোৰ ভিডিঅ'বোৰ চাব আৰু তাত মই আহোম সাম্ৰাজ্যৰ বিষয়ে পঢ়াইছোঁ আহোম সাম্ৰাজ্যৰ ইম্পৰ্টেণ্ট চিলেক্টেড কুৱেশ্যনবোৰ মই পঢ়াইছোঁ সেইবোৰ গৈ কিনে আপোনালোকে চাব লগতে নেশ্যনেল এনিমেল এমব্লেম মানে অসমীয়াত ক'ব গ'লে ৰাষ্ট্ৰীয় জন্তু আৰু প্ৰতীক তাৰ ওপৰতো মই পঢ়াইছোঁ গতিকে এইবোৰ যি টপিক আছে এইবোৰ হৈছে ইম্পৰ্টেণ্ট টপিক ইয়াৰ পৰা এটা নাইবা দুটা প্ৰতিটো টপিকৰ পৰা এটা নাইবা দুটাকৈ প্ৰশ্ন আহিবই গতিকে আপোনালোকে সেইবোৰ যাই কিনে চেক কৰক আৰু আশা কৰোঁ আপোনালোকে তাৰ পৰাই প্ৰশ্ন এক্সাম হলত দেখা পাব ঠিক আছে আমি নেক্সট প্ৰশ্নটো লৈ যাওঁ আৰু আজিৰ ভিডিঅ'টোৰ নেক্সট প্ৰশ্নটো হৈছে কাৰাচি ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ কাৰাচি কোন নদীৰ পাৰত অৱস্থিত কাৰাচি ক'ত আছে পাকিস্তানত আছে ঠিক আছে এবাৰ পিছত এইটো আলোচনা কৰিম আৰু অপশ্যন আছে এ আছে ইণ্ডাছ বি আছে সুটলেছ চি আছে চেনাব আৰু ডি আছে ৰাভি আৰু ইয়াৰ শুদ্ধ আনচাৰটো কি হ'ব ইণ্ডাছ নদীৰ পাৰত কাৰাচি চহৰখন অৱস্থিত হয় আৰু নেক্সট প্ৰশ্নটো আছে লাহোৰ ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ লাহোৰ কোন নদীৰ পাৰত অৱস্থিত অপশ্যন আছে সুটলেছ অপশ্যন বি আছে ৰাভি অপশ্যন চি আছে ঝেলাম অপশ্যন ডি আছে চেনাব আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ৰাভি নদীৰ পাৰত লাহোৰ অৱস্থিত হয় আৰু নেক্সট প্ৰশ্নটোলৈ যদি যাওঁ অযোধ্যা ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ ফ্ৰেণ্ডছ এইটো বহুতেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয় কি কাৰণত ইম্পৰ্টেণ্ট কাৰণ ইয়াতে অযোধ্যাতে কি আছে ৰাম মন্দিৰ আছে গতিকে আপোনালোকে এইটো প্ৰশ্ন ইম্পৰ্টেণ্ট বুলি ভাবি লওক একচুৱেলি গোটেইবোৰ প্ৰশ্নই ইম্পৰ্টেণ্ট তথাপিতো এইটো ইম্পৰ্টেণ্ট অলপ বেছি হৈ যায় কাৰণ ৰাম মন্দিৰৰ কথা আহি পৰিলে এইটো বেছিকৈ ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে আৰু ইয়াৰ অপশ্যনত আছে গোদাবৰী প্ৰথম অপশ্যনত ছেকেণ্ড বিটো আছে গংগা চি আছে সৰয়ু আৰু ডি আছে নৰ্মদা আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব গংগা নহয় দিয়ক সৰয়ু নদীৰ পাৰত অযোধ্যাখন অৱস্থিত হয় ঠিক আছে
এইবাৰ 6 নম্বৰ প্ৰশ্নটো আছে লখনৌ ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ লখনৌ কোন নদীৰ পাৰত অৱস্থিত আৰু ইয়াত অপশ্যনত আছে গংগা বি অপশ্যন আছে গোমতী চি অপশ্যনত আছে যমুনা আৰু ডি অপশ্যনত আছে বেটুৱা আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে কওক ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব লখনৌ কোন নদীৰ পাৰত অৱস্থিত গোমতী নদীৰ পাৰত অৱস্থিত ঠিক আছে আৰু যদি নেক্সট প্ৰশ্নটো লৈ যাওঁ নেক্সট প্ৰশ্নটোত কি আছে আমাৰ কানপুৰ ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ অপশ্যন এ আছে বেটুৱা অপশ্যন বি আছে যমুনা অপশ্যন চি আছে গংগা অপশ্যন ডি আছে চম্বল আৰু ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব গংগা নদীৰ পাৰত কানপুৰ অৱস্থিত যদি আমি গংগা নদীৰ ওপৰত ইম্পৰ্টেণ্ট কথা আছে কিছুমান কাৰণ এইখিনি মই ভাবোঁ যে গংগা নদীৰ ওপৰত আৰু কেইখনমান চহৰ আছে আৰু সেইবোৰৰ বিষয়ে আপোনালোকে জনাটো বহুতেই ইম্পৰ্টেণ্ট হয় বাৰাণসী গংগা নদীৰ পাৰত অৱস্থিত বাৰাণসী হৰিদ্বাৰ পাটনা এই সকলোবোৰ গংগা নদীৰ পাৰত অৱস্থিত হয় ঠিক আছে আৰু কানপুৰ হৈছে ইয়াৰ আটাইতকৈ ডাঙৰ চহৰ গংগা নদীৰ পাৰত অৱস্থিত আটাইতকৈ ডাঙৰ চহৰ বুলি ক'লে কানপুৰ হ'ব ঠিক আছে আৰু নেক্সট প্ৰশ্নটো আছে কোটা ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ কোটা কোন নদীৰ পাৰত আছে আৰু ইয়াত অপশ্যনত আছে নৰ্মদা নদী বেটুৱা চম্বল আৰু গোদাবৰী আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব চম্বল কোটা ক'ত আছে ৰাজস্থানত কোটা অৱস্থিত ঠিক আছে আৰু চম্বল নদীৰ পাৰত এই কোটা চহৰখন অৱস্থিত হয় নেক্সট প্ৰশ্নটো আছে নাছিক ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ নাছিক কোন নদীৰ পাৰত অৱস্থিত অপশ্যনত আছে নৰ্মদা অপশ্যন বিত আছে গোদাবৰী অপশ্যন চিত আছে কৃষ্ণা আৰু অপশ্যন ডি আছে কাবেৰী আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব গোদাবৰী নদীৰ পাৰত নাছিক অৱস্থিত আৰু অপশ্যন ডি আছে 10 নম্বৰ প্ৰশ্নটো আছে আমাৰ পেৰিছ ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কি কাৰণে ইম্পৰ্টেণ্ট কাৰণ ৰিচেণ্টলি পেৰিছত কি হৈছে অলিম্পিক হৈ গৈছে গতিকে অলিম্পিক হ'লে সেইটো ইম্পৰ্টেণ্ট হৈ যাব 2024 যিটো আমাৰ পেৰিছ অলিম্পিক আছে ইয়াতে হৈছিল আৰু সেইবাবে এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন গতিকে আমাৰ ইয়াৰ নেক্সট প্ৰশ্ন ইয়াৰ অপশ্যন পেৰিছ ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ ইয়াৰ অপশ্যনত আছে এমাজন বি অপশ্যনত আছে চিনে চি অপশ্যনত আছে টাইগ্ৰিছ আৰু ডি অপশ্যনত আছে হডছন আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব চিনে নদীৰ পাৰত পেৰিছ অৱস্থিত পেৰিছ কাৰ ৰাজধানী ফ্ৰান্সৰ ৰাজধানী পেৰিছ কাৰ ৰাজধানী ফ্ৰান্সৰ ৰাজধানী ঠিক আছে এইটো মনত ৰাখিব আপোনালোকে এইটো এনেকুৱাকৈ প্ৰশ্নটো আহিব পাৰে আৰু ইয়াৰ নেক্সট প্ৰশ্নটো আছে এংগুন ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ এংগুন বুলিও ক'ব পাৰে আৰু এংগন এই স্পেলিংটো অলপ GON হ'ব পাৰে আৰু GOON হয় দুয়োটাই শুদ্ধ হয় কোনোবা ক'ব যে GOON টো ভুল হয় কিন্তু দুয়োটাই শুদ্ধ হয় আৰু অপশ্যন এ আছে হোৱাংহো অপশ্যন বি আছে ইৰাৱতী অপশ্যন চি আছে জেলাম আৰু অপশ্যন ডি আছে পদ্মা আৰু ইয়াৰ শুদ্ধ আনচাৰটো কি হ'ব ইৰাৱতী আৰু যদিহে মই আৰু এটা কথা এইখিনিতে কৈ দিওঁ যদিহে ইয়াত যদি আপোনালোকৰ যদি অপশ্যনত ইৰাৱতীৰ ঠাইত যদি এংগন ৰিভাৰ যদি আহে তেন্তে এংগনটো শুদ্ধ উত্তৰ হ'ব কিন্তু মেক্সিমাম কুৱেশ্যনত মানে যদি প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন আমি যদি চাওঁ তেন্তে তাত অপশ্যনত মানে এংগনটো মানে সচৰাচৰ নাথাকে ইৰাৱতীহে থাকে গতিকে সেইবাবে ইৰাৱতীটো ইয়াৰ শুদ্ধ আনচাৰ বুলি ভাবি লোৱা যায় ঠিক আছে কাৰণ ইৰাৱতীৰ ওচৰতো মানে এইটো এংগন চহৰখন পৰে আৰু এংগন ক'ত আছে ম্যানমাৰত আছে ঠিক আছে ম্যানমাৰ আপোনালোকে জানে চাগে আমাৰ ভাৰতৰ লগতে ওচৰতে আছে ম্যানমাৰখন বাৰ্মা বুলিও জনা যায় ইয়াৰ পুৰণি নামটো কি আছিল বাৰ্মা ম্যানমাৰৰ পুৰণি নাম কি বাৰ্মা
বাৰ্মা হৈছে ম্যানমাৰৰ পুৰণি নাম আৰু ইয়াৰ ম্যানমাৰৰ যদি ৰাজধানীৰ কথা কোৱা যায় কি আছে ম্যানমাৰৰ ৰাজধানী নেপি দিও আৰু যদি ইয়াৰ কাৰেন্সি মুদ্ৰা কি হ'ব কিয়াত হৈছে ইয়াৰ মুদ্ৰা ঠিক আছে ফ্ৰেণ্ডছ এইখিনি আমি নেক্সট প্ৰশ্নটোলৈ যাওঁ নেক্সট প্ৰশ্নটোত আছে তেজপুৰ ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ তেজপুৰ কোন নদীৰ পাৰত অৱস্থিত অপশ্যন এ আছে কপিল অপশ্যন বি আছে ব্ৰহ্মপুত্ৰ অপশ্যন চি আছে কৃষ্ণা অপশ্যন ডি আছে সোৱণশিৰি আৰু ইয়াৰ শুদ্ধ এনচাৰটো কি হ'ব ব্ৰহ্মপুত্ৰ যদি এই ব্ৰহ্মপুত্ৰৰ ওপৰত চোৱা যায় ব্ৰহ্মপুত্ৰৰ ওপৰত আৰু কেইখনমান চহৰ আছে যেনেকৈ ডিব্ৰুগড় তাৰপিছত গুৱাহাটী ধুবুৰী ঠিক আছে এইকেইখন চহৰো ব্ৰহ্মপুত্ৰৰ পাৰত অৱস্থিত গতিকে এইকেইখনো আপোনালোকে নোট কৰি ৰাখিব ফ্ৰেণ্ডছ মই যেতিয়া পঢ়াম মোৰ বুলি নহয় যিকোনো আপোনালোকে ইউটিউব চেনেল চালে যদি পঢ়িবৰ কাৰণে ইচ্ছা আছে তেন্তে আপোনালোকে পেন আৰু পেপাৰ লগত ৰাখিব আৰু যি কথা কোৱা যায় সেইবোৰ আপোনালোকে পেপাৰত নোট কৰি ৰাখিব তেতিয়াহে আপোনালোকৰ যিখিনি নোট হ'ব সেইখিনি এফিচিয়েণ্ট হ'ব সেইবাবে সদায় আপোনালোকে পেন আৰু পেপাৰ লগত ৰাখিব পঢ়াৰ সময়ত ঠিক আছে আপোনাৰ নেক্সট প্ৰশ্নটোলৈ যাওঁ বাৰাণসী ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ ইয়াত অপশ্যনত আছে যমুনা ৰিভাৰ আছে বি অপশ্যনত আছে গংগা চি অপশ্যনত আছে বেটৱা আৰু ডি অপশ্যনত আছে কৃষ্ণা আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হয় অলপতে মই চাগে কৈছোঁ বাৰাণসী কোন নদীৰ পাৰত অৱস্থিত আৰু এইটো হৈছে গংগা নদীৰ পাৰত অৱস্থিত ঠিক আছে আৰু নেক্সট প্ৰশ্নটোলৈ আমি যাওঁ নেক্সট প্ৰশ্নটোত আছে হায়দৰাবাদ ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ হায়দৰাবাদ কোন নদীৰ পাৰত অৱস্থিত অপশ্যন এ আছে গোদাবৰী অপশ্যন বি আছে মুচি অপশ্যন চি আছে নৰ্মদা অপশ্যন ডি আছে কাবেৰী আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব মুচি ৰিভাৰৰ পাৰত হায়দৰাবাদ অৱস্থিত হয় আমাৰ নেক্সট প্ৰশ্নটো আছে কলকাতা ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ কলকাতা কোন নদীৰ পাৰত অৱস্থিত আৰু ইয়াত অপশ্যনত আছে গংগা অপশ্যন বিত আছে হুগলী অপশ্যন চিত আছে কোচি অপশ্যন ডিত আছে দামোদৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব গংগা নহয় ঠিক আছে হুগলী হয় ইয়াৰ শুদ্ধ আনচাৰটো হুগলী নদীৰ পাৰত কলকাতা অৱস্থিত হয় ঠিক আছে আৰু নেক্সট প্ৰশ্নটোলৈ যাওঁ আমি এতিয়া কলকাতা এইটো ৰিপিট হৈছে ঠিক আছে নেক্সট প্ৰশ্নটো আছে আমাৰ চাংঘাই ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ চাংঘাই কোন নদীৰ পাৰত অৱস্থিত হয় আৰু ইয়াত অপশ্যনত আছে ইৰাৱতী অপশ্যন বিত আছে হুৱাঙো অপশ্যন চিত আছে টাইগ্ৰিছ আৰু অপশ্যন ডিত আছে আয়াৰ ফ্ৰেণ্ডছ এইখিনিতে মই আপোনালোকক ক্ষমা খুজিছোঁ কাৰণ ইয়াত যিটো শুদ্ধ উত্তৰ হ'ব লাগে সেইটো ইয়াত অপশ্যনত নাই গতিকে মই আপোনালোকক কৈ আছোঁ ইয়াত এংচি ৰিভাৰ হ'ব লাগিছিল ইয়াৰ শুদ্ধ উত্তৰটো এংচি ৰিভাৰ হয় এংচি অসমীয়াত যদি লয় এংচি ৰিভাৰৰ নদীৰ পাৰত অৱস্থিত এই চেংঘাই ক'ত আছে চাইনাত আছে চেংঘাই ক'ত অৱস্থিত চাইনা আৰু চাইনাৰ ৰাজধানী কি বেইজিং ঠিক আছে চাইনাৰ ৰাজধানী কি হয় বেইজিং হয় আৰু এইখিনিত এটা ইম্পৰ্টেণ্ট কথা আছে হুৱাঙো হৈছে চাইনাৰ চৰ বুলি জনা যায় এইটো প্ৰশ্ন ইম্পৰ্টেণ্ট হয় আৰু ইয়লো ৰিভাৰ বুলিও জনা যায় হুৱাঙক ইয়লো ৰিভাৰ বুলিও জনা যায় ঠিক আছে এই দুটা কথা আপোনালোকে মনত ৰাখিব হুৱাঙক ইয়লো ৰিভাৰ বুলিও জনা যায় আৰু চাইনাৰ চৰ বুলিও জনা যায় ঠিক আছে চাইনাৰ চৰ
চাইনাৰ দুখ বুলি জনা যায় অসমীয়াত যিটো ক'ব যোৱা যায় আৰু ইয়াৰ নেক্সট প্ৰশ্নটো আছে বৰ্ষা ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ বৰ্ষা কোন নদীৰ পাৰত অৱস্থিত অপশ্যন এ আছে ডেনিউব অপশ্যন বি আছে এমাজন অপশ্যন চি আছে নীল আৰু অপশ্যন ডি আছে হাডছন আৰু 1 মিনিট এইটোতো এটা ভুল হৈ গৈছে ফ্ৰেণ্ডছ যদি আমি চাব যাওঁ ইয়াতো অপশ্যন যিটো শুদ্ধ উত্তৰ হ'ব লাগে সেই উত্তৰটো ইয়াত নাই আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ভিস্তুলা ৰিভাৰ পাৰত বৰ্ষা অৱস্থিত বৰ্ষা কাৰ ৰাজধানী পোলেণ্ডৰ ৰাজধানী হৈছে বৰ্ষা ঠিক আছে আৰু এইটো বৰ্ষাৰ ইয়াৰ কোন নদীৰ পাৰত ভিস্তুলা আপোনালোকে মনত ৰাখিব ভিস্তুলা নদীৰ পাৰত বৰ্ষা অৱস্থিত ঠিক আছে আৰু নেক্সট প্ৰশ্নটো লৈ যাওঁ বদ্ৰীনাথ ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ বদ্ৰীনাথ কোন নদীৰ পাৰত অৱস্থিত আৰু ইয়াত অপশ্যন আছে এ আছে গংগা বি আছে অলকানন্দা চি আছে ভাগীৰথী আৰু ডি আছে যমুনা আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব গংগা হ'বনে নহয় নে ভাগীৰথী হ'ব নহয় এই দুয়োটা কোনো এটা নহয় অপশ্যন বি হ'ব অলকানন্দাৰ পাৰত বদ্ৰীনাথ অৱস্থিত ঠিক আছে যদি আপুনি নেক্সট প্ৰশ্নটো আমি চাব যাওঁ আচ্ছা গংগাৰ পাৰত আৰু কেইখনমান চহৰ আছে যেনেকৈ মই আপোনালোকক কৈ আছোঁ এলাহাবাদ এলাহাবাদ গংগা নদীৰ পাৰত কিন্তু এলাহাবাদ অকল গংগা বুলি ক'লে নহ'ব গংগা আৰু যমুনা গংগা আৰু যমুনাৰ কনফ্লুৱেঞ্চত এলাহাবাদ চহৰখন অৱস্থিত এইটো প্ৰশ্ন এনেকৈ সোধে এলাহাবাদ কোন দুখন নদীৰ কনফ্লুৱেঞ্চত মানে ক'ত মানে কনফ্লুৱেঞ্চ মানে দুখন নদী আহি কিনে য'ত লগ লাগে তাক কনফ্লুৱেঞ্চ বুলি কয় আৰু সেই ক'ত লগ লাগিছে এইখিনিত এই যমুনাত এলাহাবাদত লগ লাগিছে যমুনা আৰু গংগা গতিকে এই প্ৰশ্নটো এনেকৈ সুধিব পাৰে যে কোনখন চহৰত ওচৰত এই যমুনা আৰু গংগা লগ লাগিছে এলাহাবাদক এতিয়া প্ৰয়াগৰাজ বুলিও কোৱা হয় ঠিক আছে প্ৰয়াগৰাজ এতিয়া আপোনালোকক এইটো প্ৰয়াগৰাজ বুলি থাকিব প্ৰয়াগৰাজ বুলিও ক'ব ঠিক আছে নেক্সট অপশ্যনটোত আছে আমাৰ আৰু আছে আপোনাৰ গংগাৰ পৰা আৰু মই দুখনমান চহৰৰ কথা কৈ দিওঁ গংগা পাটনা আছে পাটনা ঠিক আছে বাৰাণসী তাৰপিছত পাটনা বাৰাণসী কানপুৰ হৰিদ্বাৰ কানপুৰ আমি পঢ়ি আহিছোঁ কানপুৰ হৰিদ্বাৰ ঠিক আছে পাটনা আৰু বাৰাণসী ঠিক আছে এই গোটেইখিনি আপোনালোকে মনত ৰাখি ল'ব আৰু নোট কৰি ৰাখিব এইকেইখন চহৰো গংগা নদীৰ পাৰত অৱস্থিত ঠিক আছে আৰু নেক্সট প্ৰশ্নটোলৈ যদি যাওঁ আগ্ৰা ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ আগ্ৰা কোন নদীৰ পাৰত অৱস্থিত আৰু ইয়াৰ অপশ্যন আছে গংগা বি অপশ্যনত আছে যমুনা চি অপশ্যনত আছে ভাগীৰথী আৰু ডি অপশ্যনত আছে নৰ্মদা আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব যমুনা নদীৰ পাৰত অৱস্থিত যমুনা নদীৰ পাৰত আৰু দিল্লী আছে আগ্ৰা আছে আৰু মথুৰা এইখন চহৰ যমুনা নদীৰ পাৰত অৱস্থিত ঠিক আছে আপোনালোকে এইটো নোট কৰি ৰাখিব ঠিক আছে আমাৰ নেক্সট প্ৰশ্নটোলৈ যাওঁ আহমেদাবাদ ইজ প্ৰেজেণ্ট অন দ্য বেংক অফ হুইচ ৰিভাৰ ইয়াত অপশ্যন আছে চম্বল সাবৰমতী নৰ্মদা আৰু মাহী আৰু ইয়াৰ শুদ্ধ এনচাৰটো কি হ'ব সাবৰমতী বুলি এনেকৈ ক'লে এইটোতো আৰু সাবৰমতী আশ্ৰমসমূহ ক'ত অৱস্থিত গুজৰাট
আহমেদাবাদতে ঠিক আছে সাবৰমতী আশ্ৰম বুলি কেতিয়াবা সাবৰমতী আশ্ৰমৰ কথা সোধে কাৰণ সাবৰমতী আশ্ৰমৰ লগত কাৰ লগত ৰিলেটেড হয় মহাত্মা গান্ধীৰ লগত ৰিলেটেড হয় সেইবাবে কেতিয়াবা সাবৰমতী আশ্ৰমৰ কথা সোধে গতিকে তেতিয়াও তাৰ উত্তৰটো কি হ'ব এই গুজৰাটে হ'ব এনচাৰটো ঠিক আছে আৰু নেক্সট প্ৰশ্নটো লৈ যাওঁ ঠিক আছে আপোনাৰ কেইটামান ডাইৰেক্ট আমি কেইটামান আৰু চাওঁ প্ৰশ্ন বৰেলি কোন নদীৰ পাৰত অৱস্থিত ৰামগংগা বৰেলি কোন নদীৰ পাৰত আছে ৰামগংগা আৰু উত্তৰাখণ্ডত অৱস্থিত বৰেলি আপোনালোকে জানেই চাগে আৰু নেক্সট আছে জবলপুৰ নৰ্মদা নদীৰ পাৰত নৰ্মদা কোনো ক'ৰ পৰা উৎপত্তি হৈছে মধ্যপ্ৰদেশৰ পৰা উৎপত্তি হৈছে এইটো প্ৰশ্ন বহুত আহি থাকে মধ্যপ্ৰদেশৰ অমৰকান্তক পাহাৰৰ পৰা ঠিক আছে নেক্সট আছে সম্বলপুৰ কোন নদীৰ পাৰত অৱস্থিত মহানদীৰ পাৰত অৱস্থিত তাৰপিছত কটক এই দুখন একেলগে আছে মহানদীৰ পাৰত অৱস্থিত ঠিক আছে আৰু নেক্সট আছে চেৰিংগাপট্টনম কোন নদীৰ পাৰত অৱস্থিত কাবেৰী নদীৰ পাৰত আছে আৰু বিজয়ৱাড়া হৈছে কৃষ্ণা নদীৰ পাৰত কুৰ্নুল তুংগভদ্ৰা নদীৰ পাৰত অৱস্থিত ইম্পৰ্টেণ্ট হয় আৰু বিজয়ৱাড়া এইটোও ইম্পৰ্টেণ্ট হয় বিজয়ৱাড়াৰ ওপৰতো প্ৰশ্ন আহি থাকে আৰু তাৰপিছত নেক্সট আছে তিৰুচিৰাপল্লী এইটো ক'ত আছে কাবেৰী নদীৰ পাৰত অৱস্থিত ঠিক আছে আৰু ঠিক আছে মই আগতে অলৰেডি কৈছোঁ এলাহাবাদ গংগা আৰু যমুনা নদীৰ কনফ্লুৱেঞ্চত অৱস্থিত আৰু ইণ্টাৰনেশ্যনেলত যদি আমি চাব যাওঁ আকেব কোনখন নদীৰ পাৰত অৱস্থিত ইৰাৱতী নদীৰ পাৰত অৱস্থিত এইটো ক'ত আছিল ম্যানমাৰৰ আছিল ঠিক আছে ম্যানমাৰৰ ঠিক আছে আৰু নেক্সট আছে বাগদাদ কোন নদীৰ পাৰত অৱস্থিত টাইগ্ৰিছ আৰু এই বাগদাদ হৈছে বাগদাদ ইৰাকত আছে ঠিক আছে ইৰাকত আছে আৰু বছৰা এই দুখন মনত ৰাখিব বাগদাদ আৰু বছৰা এইটো টাইগ্ৰিছ আৰু ইউফ্ৰেটছ ৰিভাৰৰ পাৰত অৱস্থিত নেক্সট আছে আমাৰ বুদাপেষ্ট কাৰ ৰাজধানী হয় হাংগাৰীৰ ৰাজধানী কি আছে বুদাপেষ্ট আৰু এইটো কোন নদীৰ পাৰত অৱস্থিত ডেনিউব নদীৰ পাৰত অৱস্থিত আৰু বেলগ্ৰেডো হাংগাৰীতে অৱস্থিত এইটো ৰাজধানী নহয় ন বেলগ্ৰেড এখন চহৰ হয় তাৰপিছতে সেইটো ডেনিউব নদীৰ পাৰতে অৱস্থিত মই একেলগে এইটো অপশ্যনত ৰাখিছোঁ যে একেলগে ৰাখিলে কি হ'ব আপোনালোকে তেতিয়া মানে একেলগে মনত ৰাখিব পাৰিব এতিয়া বুদাপেষ্ট আৰু বেলগ্ৰেড দুয়োটা একেলগে ডেনিউব নদী বুলি পঢ়িব পাৰিব ঠিক আছে নেক্সট আছে আপোনালোকৰ যদি আপোনাৰ নেক্সট আছে লিছবন কোন নদীৰ পাৰত অৱস্থিত আছে টেংগাছ নদীৰ পাৰত অৱস্থিত লিছবন ঠিক আছে ইম্পৰ্টেণ্ট লিছবন কাৰ ৰাজধানী হয় পৰ্তুগালৰ ৰাজধানী হৈছে লিছবন ঠিক আছে ৰাজধানী চাওক ফ্ৰেণ্ডছ ৰাজধানী আৰু মুদ্ৰা এইটো দুটা বহুত ইম্পৰ্টেণ্ট টপিক হয় ৰাজধানী আৰু মুদ্ৰা গতিকে মই ইয়াৰ নেক্সট ভিডিঅ'টোত মই তাৰ ওপৰত আনিম বুলি ভাবিছোঁ আৰু আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰ চেক কৰক তাত মই আহোম সাম্ৰাজ্যৰ ওপৰতো মই বনাইছোঁ আৰু মই ইংলিছৰ নাউন প্ৰনাউন এডভাৰ্ব কনজাংচন এইবোৰৰ ওপৰত মই ভিডিঅ' বনাইছোঁ এটা ভিডিঅ'তে মই গোটেইখিনি কথা মই ডিছকাছ কৰিছোঁ নাউন এডভাৰ্ব প্ৰনাউন কনজাংচন এই সকলোবোৰ মই এটা ভিডিঅ'তে বনাইছোঁ অলপমান দীঘলীয়া হয় 35 মিনিটমানৰ ভিডিঅ' হয় তথাপিতো আপোনালোকে সেই এটা ভিডিঅ'তে আপোনালোকে অলমষ্ট আপোনালোকে গম পাই যাব যে পৰীক্ষা হলত কেনেকুৱা প্ৰশ্ন আহিব আৰু চাওক তাৰ পৰা এটা প্ৰশ্নটো আহিব এটা নহয় বহুত কেইটা প্ৰশ্ন আহিব 3-4টা প্ৰশ্ন আহিব আৰু সেইটো ভিডিঅ' যদি আপোনালোকে চাই এটলিষ্ট তাৰ পৰা 2-3টাটো প্ৰশ্ন আপোনালোকে আৰামছে কৰিব পাৰিব মই ইমানখিনি ক'ব পাৰোঁ কাৰণ মই পুৰা ভালকৈ মই ডিপলি মই তাক মই বুজাই দিছোঁ আপোনালোকে কেনেকুৱা প্ৰশ্ন আহিব পাৰে নাইবা
আগতে কেনেকুৱা প্ৰশ্ন আহিছে এই গোটেইখিনি কথা মই তাত মই বুজাই দিছোঁ গতিকে আপোনালোকে সেই ভিডিঅ'টো একদম চাব নাপাহৰিব আৰু তাৰোপৰি আহোম সাম্ৰাজ্যৰ ওপৰতো মই ভিডিঅ' বনাইছোঁ আহোম সাম্ৰাজ্যৰ পাৰ্ট 1 বনাইছোঁ এতিয়ালৈকে আৰু তাতো চিলেক্টেড প্ৰশ্ন আনিছোঁ আৰু সেইটো আপোনালোকে চাব আহোম সাম্ৰাজ্যৰ ওপৰত অতি কমো পৰীক্ষাত আপোনাৰ 4টা প্ৰশ্ন দেখা পাব আৰু গতিকে আপোনালোকে সেই ভিডিঅ'টো চেক কৰি ল'ব ঠিক আছে আৰু আপোনালোকে মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ফ্ৰেণ্ডৰ লগত নাইবা কোনোবা ৰিলেটিভৰ লগত শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি কিবা মোৰ ভুল হৈছে তেন্তে ডিছলাইক কৰিব অবভিয়াছলি ডিছলাইক কৰিব কিন্তু কাৰণটো জনাব কমেণ্টত ঠিক আছে আৰু যদি ভাল হৈছে লাইক কৰিব পাৰে ঠিক আছে থেংক ইউ